ফুটপাথৰ ব্যৱসায় উচ্ছেদ কৰিলে দাম কমিব আলু পিয়াজৰ অকৰ্মণ্য যোগান মন্ত্রী ফণী ভূষণ চৌধুৰীৰ কাণ্ড জ্ঞানহীন মন্তব্যৰ পিছতে ৰাজ্যজুৰি সৃষ্টি হৈছে তীব্র প্ৰতিক্ৰিয়া আলু পিয়াজ হাক পাচলিকে ধৰি অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি সন্দৰ্ভত প্ৰতিক্ৰিয়া ব্যক্ত কৰি যোগান মন্ত্রী ফণী ভূষণ চৌধুৰীয়ে ফুটপাথৰ ব্যৱসায়ীসকলক উচ্ছেদৰ নিৰ্দেশ দিছিল জিএমচিক ইয়াৰ লগতে নিৰ্বাচন অহা বাবেহে মূল্য বৃদ্ধিক লৈ একাংশ দল সংগঠনে প্ৰতিবাদ কৰা বুলিও দায় কৰা মন্তব্য কৰিছিল ফণী ভূষণে আৰু জীৱনে আমি জনাইছো যে ফুটপাথৰ ব্যৱসায়ৰ বাবে হে হাক পাচলি আলু পিয়াজৰ দাম বৃদ্ধি হোৱা বুলি ফণী ভূষণ চৌধুৰীয়ে ইতিমধ্যে মন্তব্য কৰাৰ পিছতে ইতিমধ্যে তেওঁৰ বিৰুদ্ধে ক্ষোভত ফাটি পৰিছে জনসাধাৰণ অকৰ্মণ্য যোগান মন্ত্ৰী ফণী ভূষণ চৌধুৰীৰ কাণ্ড জ্ঞানহীন মন্তব্যৰ পিছতে এতিয়া ৰাজ্যজুৰি ভিন্নজনে তীব্ৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আলু পিয়াজ হাক পাচলিকে ধৰি অত্যাৱশ্যকীয় সামগ্ৰীৰ বৰ্তমান আকাশলংঘী মূল্য কিন্তু মূল্য নিয়ন্ত্ৰণ কৰাৰ সম্পূৰ্ণভাৱে ব্যৰ্থ হৈছে যোগান মন্ত্ৰীগৰাকী তেওঁ সুলভ মূল্যৰ দোকানৰ 35 টকা কেজি আলুৰ কথা কৈছে পিয়াজৰ কথা কৈছে কিন্তু তাৰ বিপৰীতে বজাৰৰ যেনেধৰণে বৰ্তমান প্ৰতিখন বজাৰতে নিয়ন্ত্ৰণহীন হৈ আছে এইসমূহ সামগ্ৰীৰ মূল্য তাক লৈ কোনো ধৰণৰ তেওঁ প্ৰতিক্ৰিয়া ব্যক্ত কৰা নাই উল্লেখ কৰিছে যে ফুটপাথৰ ব্যৱসায়ৰ বাবেহে দাম বৃদ্ধি পাইছে অত্যাৱশ্যকীয় সামগ্ৰী আমি নাপেদৰ লগত যোগাযোগ কৰি আমি নাছিকৰ পৰা পিয়াজ আনি আমাৰ ৰাজ্যখনৰ যিমান কণ্ট্ৰল দোকান আছে এতিয়া আমাৰ ৰাজ্যখনৰ 38,000তকৈ অধিক সুলভ মূল্য দোকান আৰু আমাৰ দোকান আছে আমি এই সুলভ মূল্য দোকানৰ আমাৰ দোকানত এধৰণে আমি নাছিকৰ পৰা পিয়াজ আনি নাফিডৰ জৰিয়তে আমি যাতে অসমৰ জনসাধাৰণ 35 টকাত পিয়াজ পাব পাৰে তাৰ ব্যৱস্থা আমি কৰি দিছোঁ গুৱাহাটী মহানগৰীত 750খনতকৈ অধিক এনে সুলভ মূল্য দোকানত আজিৰ দিনটোত 35 টকাত পিয়াজ উপলব্ধ হৈছে গতিকে আমি আশা কৰিছোঁ যে আমি এই ক্ষেত্ৰত নাফেডক আমি কৈছোঁ যে অক্টোবৰ মাহত 3,000 MT আৰু নৱেম্বৰ মাহত 3,000 MT আমি পিয়াজ দিবৰ কাৰণে তেওঁলোকক অৰ্ডাৰ দিছোঁ এনেধৰণৰ তাৰমানে প্ৰতিবাদ বা হওকে নহওকে তাৰমানে এনেধৰণৰ প্ৰতিবাদ সাব্যস্ত কৰাটো এইটো স্বাভাৱিক গতিকে যদি আজি যদি নিৰ্বাচনৰ বতৰ নহ'লেহেঁতেন হয়তো আজি যিটো পিয়াজৰ মূল্য বৃদ্ধি বা আলুৰ মূল্য বৃদ্ধি লৈ যিটো গতিত প্ৰতিবাদ চলিছে এইটো হয়তো নহ'লহেঁতেন আৰু এয়া আছিল যোগান মন্ত্ৰীগৰাকীৰ ভাষ্য যে নিৰ্বাচন অহাৰ বাবেহে পিয়াজৰ মূল্য বৃদ্ধিক ইস্যু হিচাপে লৈছে জনসাধাৰণে আৰু বিভিন্ন দল সংগঠনে যোগান মন্ত্ৰীগৰাকীৰ মন্তব্যৰ পিছতে এতিয়া বিভিন্নজনে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আমি বলেনৰ কাষলৈ গৈছোঁ পোনপটীয়াকৈ বলেন আপোনাৰ কাষলৈ আহিছোঁ পোৱাৰ ভাগত আপুনি ফুটপাথৰ ব্যৱসায়ীসকলৰ প্ৰতিক্ৰিয়া জনাইছে যে যি মধ্যভোগী দালাল আছে তেওঁলোকক আচলতে কোনে নিয়ন্ত্ৰণ কৰিব সেয়া ডাঙৰ প্ৰশ্ন পুনৰ আপোনাৰ পৰা অধিক জানিব বিচাৰিছোঁ এই সন্দৰ্ভত যিহেতু যোগান মন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে যে নাছিকৰ পৰা পিয়াজ অনা হ'ব 35 টকা দৰত পিয়াজ লাভ কৰিব জনসাধাৰণে আচক এগৰাকী গুৰুত্বপূৰ্ণ এটা বিভাগৰ এগৰাকী মন্ত্ৰীৰ এনে ভাষ্য সঁচাকৈ আশ্চৰ্যজনক কাৰণ ৰাজ্যখনত যি সময়ত অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি হৈছে যি মূল্য বৃদ্ধি জুৰুলা সৰ্বসাধাৰণে হাহাকাৰ কৰিছে আৰু বজাৰলৈ আহি দহবাৰ ভাবিব লগা হৈছে আচলতে আলু আৰু পিয়াজ কিদৰে ক্ৰয় কৰিব তেনে সময়ছোৱাত স্বাভাৱিকতে দল সংগঠনে প্ৰতিবাদ কৰাটো স্বাভাৱিক বিষয় সেয়া নিৰ্বাচনৰ সন্মুখতেই হওক বা অইন কোনোবা কাৰণতেই হওক কিন্তু প্ৰকৃততে ৰাজ্যৰ যোগান মন্ত্ৰীগৰাকী অৱগত হয়নে নহয় বৰ্তমান মহানগৰীৰ আলু পিয়াজসমূহ বজাৰত কিদৰে বিক্ৰী কৰি থকা হৈছে সেই মূল্য প্ৰকৃততে অৱগত হয়নে নহয় আমি সেই ক্ষুদ্ৰ ব্যৱসায় আচলতে য'ত আলু পিয়াজ বিক্ৰী কৰি থকা হৈছে সেই আলু পিয়াজ বিক্ৰী কৰি থকা সেই বা প্ৰতিষ্ঠানৰ গৰাকীৰ সৈতে আমি মূলত কথাবলৈ চেষ্টা কৰিম বাইদেউ অকণমান আহিব বৰ্তমান আলু আৰু পিয়াজ কিমানকৈ বিক্ৰী কৰি আছে 70 ৰূপীয়া পিয়াজ 50 টকা আলু খৰিদাৰী পচাস নমায়েগা আধা খৰাপ নিকলতা আজি আপোনালোকৰ যোগান মন্ত্ৰীবিলাক কৈছে যোগান মন্ত্ৰীগৰাকীয়ে কৈছে যে ফুটপাথৰ ব্যৱসায়ীহে দাম বৃদ্ধি কৰিছে আলু আৰু পিয়াজৰ মন্ত্ৰীগৰাকীক কি ক'ব মন্ত্ৰীক আমলোক কিয় বলেগা তোমাৰ যে মন হৈছে বলো কৰো ইতনা দাম বঢ়া দিয়া হয় তা হমলোকে তো বেচনে পড়েগা না বলিয়ে দাম কম হোনে সে তো ফুটপাথ বলা আদমি দু পয়সা কমায়েগা দু পয়সা কাস্টমার কে দেগা কম এয়া হৈছে পদপথৰ ব্যৱসায়ৰ
ভাষ্য আর উল্লেখ করেছে যে আসলে মূল যোর উৎস যোর আসলে আলু আর পেঁয়াজ ক্রয় করে সেই তাতেই আসলে দাম বৃদ্ধি আর যার কারণে তখন বিক্রি করেছে, কিন্তু একমাত্র পদপথর ব্যবসায়ী সকলে অধিক দামত বিক্রি করেছে আলু পেঁয়াজ সেয়া প্রশ্ন। আসলে অবগত নহয় নাকি রাজ্যের যোগানমন্ত্রীগুলো বর্তমান মহানগরীত কিমান বা রাজ্যখান কিমান দামত আলু আর পেঁয়াজ বিক্রি করে থাকা হয়েছে? এই বিষয়টিও মাথুন যখন পাইকারি বিক্রেতা সেই সকল বিক্রেতার বিরুদ্ধে উচিত পদক্ষেপ গ্রহণ নকরি সেই বিক্রেতা সকলের সত্যি আসলে ব্যবসায় সত্যি যি ধরনের আসলে আলোচনা করব লাগিছিল সেয়া নকরাক মাথুন এটা পক্ষের বিরুদ্ধে এই ধরনের দোষারোপ করা হয়েছে নাকি? উল্লেখ করা হয়েছে যে জি এম সি ফুটপাথর এই সকল ব্যবসায় উচ্ছেদ করবলে নির্দেশ দিয়া হয়েছে বলে যোগানমন্ত্রীগুলো মন্তব্য করেছে, গতি সেই সন্দর্ভ কি কয় উচ্ছেদ করা হব বলে জানাইছে। নিশ্চয়কৈ সেই বিষয়ে আমি প্রতিক্রিয়া ল'বলৈ চেষ্টা কৰিম এই মুহূৰ্তত, কাৰণ যিহেতুকে কোৱা হৈছে যে আচলতে এই গোটেই দাম নিয়ন্ত্ৰণৰ আঁৰতেই হৈছে পদপথৰ ব্যৱসায়ীসকল। এতিয়া মন্ত্ৰীগৰাকীয়ে কৈছে যে আপোনালোকক জি এম চি লগাই ইয়াৰ পৰা উঠাই দিয়া হ'ব কাৰণ আপোনালোকে দাম অধিক দামত বিক্ৰী কৰা বুলি কৈছে। তাতে কম আহিলে তাত মই কম দিম নহয়, ইয়াতে তাতে মেইন জেগাত কম দিলে মই ইয়াতে কম দিম। এতিয়া মই আনিছোঁ এক বস্তা, এইটো কি হৈছে, মই কেই পইচা লাভ হ'ব কওক চপৰা, এইটোতো কেই পইচা লাভ হ'ব কওক আপুনি চাই লওক নিজে। সৰহসংখ্যক বেয়া ওলাইছে, পুৰা বেয়া, পুৰা বস্তাই বাৰু বেয়া, কেনেকুৱা চলাই আছোঁ বাচি বাচি এটা দুটা। তেখেতে উল্লেখ কৰিছে যে যদি মূল উৎসত দাম হ্ৰাস হয় বা মূল উৎসত যদি আচলতে দাম তেখেতসকলক কমাই দিয়ে তেখেতসকলে ইয়াত কম দামত আলু পিঁয়াজ বিক্ৰী কৰাত তেখেতসকলৰ সমস্যা নাই, কিন্তু মাথুন এইসকল পদপথৰ ব্যৱসায়ীকে দোষাৰোপ কৰি বাকী যিসমূহ স্থায়ী বিক্ৰেতা আছে সেইসমূহত আচলতে আলু পিঁয়াজ কিমান দামত বিক্ৰী কৰিছে আমি আন এখন প্ৰতিষ্ঠানত এই মুহূৰ্তত যাবলৈ চেষ্টা কৰিম। একেই আচলতে কোনে আচলতে আলু পিঁয়াজৰ দাম বৃদ্ধি কৰিছে আৰু আলু পিঁয়াজৰ দাম বৃদ্ধিৰ আঁৰত আচলতে চক্ৰটো কোন, এই মোৰ আটাইতকৈ ডাঙৰ বিষয়। আপোনাৰ বিপৰীত আলু আৰু পিঁয়াজ কিমানকৈ বিক্ৰী কৰি আছে? আলুটো 50 টকা কৰি আছোঁ আৰু পিঁয়াজ, আৰু পিঁয়াজটো 70-75। 70-75 আপোনাৰ এখন স্থায়ী দোকান? হয় স্থায়ী দোকান। পটপটতে একেই দাম, কি কম হৈছে আমাৰ তো আমি জানো, তাতে বা কি বিক্ৰী কৰি আছে গম নাপাওঁ। ফণীভূষণ চৌধুৰীৰ মন্তব্যৰ পিছতেই বিৰূপ প্ৰতিক্ৰিয়া এতিয়া ব্যৱসায়ী পহলৰ মাজত, য'ত মূল য'ত উৎস তাতেই যদি দাম নিয়ন্ত্ৰণ নহয় তেওঁলোকে কেনেদৰে দাম কম কৰিব তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে। আৰু বৰ্তমান দেখিবলৈ পোৱা গৈছে মধ্যভোগীয়ে যি দালাল চক্ৰ আছে সেই চক্ৰৰ বাবে বৰ্তমান বজাৰত আলু পিঁয়াজৰ আকাশ কলংঘী মূল্য, যাক লৈ এতিয়া ভিন্নজনে প্ৰতিবাদ কৰিছে প্ৰতিক্ৰিয়া অব্যাহত আছে। নাজিৰাৰ অ' এন জি চি অসম সম্পদৰ আৱাসিক এলেকাত নাহৰফুটুকী পিঞ্জৰা পথ, বহুদিনৰ পৰা অ' এন জি চি অসম সম্পাদৰ আৱাসিক এলেকাত সন্ত্ৰাস চলাই আহিছিল নাহৰফুটুকীটোৱে, ভক্ষণ কৰিছিল পোহনীয়া জীৱ জন্তু। বন বিভাগে স্থাপন কৰা পিঞ্জৰাত নিশাবদ্ধ হয় নাহৰফুটুকীটো। নিশা দৃশ্য আমি দেখুৱাইছো, এনেদৰে নাজিৰাৰ অ' এন জি চি অসম সম্পদৰ আৱাসিক এলেকাত নাহৰফুটুকী এটা বিচৰণ দীৰ্ঘদিন ধৰি আৰু অৱশেষত বহুদিনৰ পিছত এতিয়া আৱাসিক এলেকাত সন্ত্ৰাস চলাই থকা অ' এন জি চিটো পৰিছে জালত। বন বিভাগে স্থাপন কৰা পিঞ্জৰাত নিশা আবদ্ধ হৈছে এইটো নাহৰফুটুকী। ৰাজ্য প্ৰান্তে প্ৰান্তে অৰুণোদয় আঁচনিৰ হিতাধিকাৰী নিৰ্বাচনক লৈ চলি আছে খেলি মেলি। অনুৰূপ দৃশ্য দেখা গ'ল বাইহাটা চাৰিআলিৰ কমলপুৰৰ ওচৰৰ পানীতে মাতো। কমলপুৰ সমষ্টিৰ অন্তৰ্গত বুৰ্খা সাতগাঁও গাঁও পঞ্চায়তত অৰুণোদয় আঁচনিৰ হিতাধিকাৰী নিৰ্বাচনত খেলি মেলি হোৱাৰ অভিযোগ আনি একাংশ মহিলাই উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে পঞ্চায়ত প্ৰাংগণত। হিতাধিকাৰী নিৰ্বাচনত যোগ্যজন বঞ্চিত হোৱাৰ অভিযোগ আনে মহিলাসকলে। বিধৱা, অবিবাহিতা আৰু বিশেষভাৱে সক্ষম মহিলাকো হিতাধিকাৰী তালিকাৰ পৰা নাম কৰ্তন কৰাৰ অভিযোগ আনিছে মহিলাসকলে। সেয়া যোগ্যজনক হিতাধিকাৰী হিচাপে নিৰ্বাচন কৰাৰ দাবী জনাই প্ৰতিবাদী মহিলাসকলে। মই বৰ্তমান উপস্থিত আছোঁ কমলপুৰ সমষ্টিৰ অন্তৰ্গত বোৰ্কা সাতগাঁও গাঁও পঞ্চায়তৰ প্ৰাংগণত, আৰু আজি দেখা গৈছে এই বোৰ্কা সাতগাঁও গাঁও পঞ্চায়তত যি অৰুণোদয় আঁচনি, এই অৰুণোদয় আঁচনিক লৈ কিছুসংখ্যক মহিলাই আহি ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰিছে। দেখা গৈছে যিবিলাক হিতাধিকাৰী পাবলগীয়া হিতাধিকাৰী, সেই পাবলগীয়া হিতাধিকাৰীসকল এই অৰুণোদয় আঁচনি পোৱাৰ পৰা বঞ্চিত হৈছে, যাৰ বাবে আজি তেখেতসকলে এই গাঁও পঞ্চায়তৰ প্ৰাংগণত আহি এক ধৰ্ণা কাৰ্যসূচী অনুষ্ঠিত কৰিছে। মই
মোৰ কেমেৰা সহযোগে দেখুৱাইছে কিদৰে মহিলাসকলে এই পঞ্চায়তৰ সন্মুখত এইদৰে মুৰ্দাবাদ ধ্বনিৰে উত্তাল কৰি তুলিছে। মই এগৰাকী যি আইতা আছে, মই এগৰাকী আইতা আছে যি বৃদ্ধা আইতা আছে, মই তেখেতৰ পৰা জানিব বিচাৰিছোঁ আপুনি অৰুণোদয় পাইছে নে নাই? মই অন্য এগৰাকী মহিলাৰ পৰা জানিব বিচাৰিম আচলতে কি হৈছে ঘটনাটো। মানে বৰকা হাতগাঁও পঞ্চায়তত অৰুণোদয়ৰ আঁচনিৰ কাৰণে ইয়াত হেৰি কৰা গৈছে কি বুলি কয়, আমি অৰুণোদয়ৰ আঁচনিৰ ফৰ্মো জমা দিছিলোঁ বা ছাৰ্ভেও কৰিব গৈছিল, কিহৰ কাৰণত আমি বস্তুটো নাপালোঁ? আমাৰতো কিবা চৰকাৰী চাকৰিয়াল নহয়, আমি যে পাব লগা মানুহ, কিহৰ কাৰণে কাটিলে আমাক ন্যায় বিচাৰ লাগে, আৰু এই ন্যায় বিচাৰ নহ'লে কোনো মানুহ যাতে নাপায়। যি অৰুণোদয়ৰ আঁচনিৰ আমি সেই আঁচনিৰ মানুহ, মানে আমি পাবলগীয়া মানুহ, মোৰ হাজবেণ্ডে গাড়ী চলায়, সামান্য পৰিয়ালটো কিবা কৰি চলি আছোঁ, কিন্তু সেই আঁচনিৰ সুযোগটো আমিও পাব লাগিছিল কিন্তু আমি নাপালোঁ। কি কাৰণত নাপালোঁ মই যেতিয়া ছেক্ৰেটেৰীক সুধিলোঁ, তেওঁক সুধিলোঁ যে আমি এই আঁচনিখন মোৰ লিষ্টখন দেখুৱাওকচোন আপুনি, তেওঁ লিষ্টখন মোক দেখুওৱা নাই, নেদেখাই তেওঁ কৈছে আপোনাৰ নামটো ইয়াতে নাই। মই কৈছোঁ মোৰ নামটো কিয় এই লিষ্টত মোৰ নামটো নাই, আপুনি তাৰে কাৰণটো কওক, যদি কাৰণটো ক'ব পাৰে তেতিয়া মই এতিয়াই আপোনাৰ পঞ্চায়তৰ পৰা মই গুচি যাম। তেওঁ কাৰণটো দিব এৰি তেওঁ তাড়াতাড়ি তেওঁ লিষ্টখন বেগত ভৰাইছে, আৰু বেগত ভৰাই তেওঁ তুৰন্তে বেগটো লৈ তেওঁ ওলাই আহিছে বাহিৰত। ওলাই আহি তেওঁ গাড়ীৰ ওপৰত কিছুমান মানে অৰুণোদয় আঁচনি পোৱা মানুহ, আমি বেয়া নাপাওঁ তেওঁলোকেও, কাৰণ তেওঁলোকে পোৱাৰ যোগ্যতা আছে, তেওঁলোকেও পাব লাগে। গতিকে সকলোৱে এই আঁচনিখন মানে যিবিলাক পাবলগীয়া মানুহ সেইবিলাক সকলোৱে পালেতো আমি ভাল পাওঁ। আজি মই অৰুণোদয় আঁচনিখন পাব লাগে, মোকো নামটো কাটি দিছে, আৰু মই মেম্বাৰক সোধাতে কৈছে এইগিলা গামবুঢ়াই গৈছে, ইটো সিটোৰ গাত দেই, সিটো সিটোৰ গাত দেই। যি এই অৰুণোদয় আঁচনি, যি চৰকাৰৰ ফালৰ পৰা অৰুণোদয় আঁচনিৰ ধন যি নিকিন মই পৰিয়ালৰ মহিলাসকললৈ আগবঢ়োৱাৰ ব্যৱস্থা কৰিছে চৰকাৰে, ইয়াত কিন্তু কি হৈছে, কিছুমান ৰাজনৈতিক দলে ইটো দলে সিটো দললৈ আৰু সিটো দলে ইটো দললৈ ঠেলা ঠেলি কৰি আছে, যাৰ ফলত প্ৰকৃত হিতাধিকাৰীয়ে এই অৰুণোদয় আঁচনিৰ ধন লাভ কৰিবৰ পৰা বঞ্চিত হৈছে। ৰেডিঅ'ৰ পৰা টাটা স্কাইত সলনি হ'ব আপোনাৰ প্ৰিয় নিউজ চেনেল নিউজ 18 অসম নৰ্থ ইষ্টৰ উপভোগৰ নম্বৰ 4 নৱেম্বৰৰ পৰা 1971 নম্বৰত উপলব্ধ হ'ব নিউজ 18 অসম নৰ্থ ইষ্ট। সকলোতকৈ আগত প্ৰতিটো খবৰৰ বাবে চাওক নিউজ 18 অসম নৰ্থ ইষ্ট। টাটা স্কাইত সলনি হ'ল আপোনাৰ প্ৰিয় নিউজ চেনেল নিউজ 18 অসম নৰ্থ ইষ্টৰ উপভোগৰ নম্বৰ 4 নৱেম্বৰৰ পৰা 1971 নম্বৰত উপলব্ধ নিউজ 18 অসম নৰ্থ ইষ্ট। সকলোতকৈ আগত প্ৰতিটো খবৰৰ বাবে চাওক নিউজ 18 অসম নৰ্থ ইষ্ট। ইফালে অসমত এতিয়া অব্যাহত আছে কৰোণাৰ সংহাৰ, 207,361 জনলৈ বৃদ্ধি পাইছে আক্ৰান্ত সংখ্যা। বিগত 24 ঘণ্টা 379 জন কৰোণাত আক্ৰান্ত হৈছে। মঙলবাৰে 28,884 পৰীক্ষা সম্পন্ন। মঙলবাৰে গুৱাহাটীতে 115 জন কৰোণাত আক্ৰান্ত। বৰ্তমান চিকিৎসাধীন 8,385 জন, কৰোণাৰ পৰা সুস্থ হৈছে 198,039 জন। বৰ্তমানলৈ অসমত কৰোণাই প্ৰাণ ল'লে 937 জন। সময় আছে।